চন্দ্রযান তিনির সফলতার কথা আমি কইছোঁ বা সফলতার কথা সকলো জানে গতিকে চন্দ্রযান তিনির যে সফলতা বা এতিয়ার যেখিনি খবর যে আমি কইছোঁ ইতিমধ্যে যে বর্তমান ইসরো তরফৰ পৰা যেটো পোস্ট দিয়া হৈছে যে ৰভাৰ প্ৰজ্ঞান বৰ্তমান স্লিপ মোডত আছে লেণ্ডাৰৰ ভিতৰত প্ৰৱেশ কৰি বৰ্তমান ৰভাৰ প্ৰজ্ঞান স্লিপ মোডত আছে এই ৰভাৰ প্ৰজ্ঞান হয়তো ইয়াৰ পিছত 22 ছেপ্টেম্বৰৰ পৰা পুনৰবাৰ এক্টিভ হ'ব পাৰে বুলি আশা প্ৰকাশ কৰিছে ইসৰোৰ তৰফৰ পৰা সেয়া যিয়ে নহওক সকলোৰে মনত এটা প্ৰশ্ন থাকে যে ৰভাৰ প্ৰজ্ঞান বা লেণ্ডাৰ বিক্ৰমৰ কি হ'ব লেণ্ডাৰ বিক্ৰম বা ৰভাৰ প্ৰজ্ঞান তাতেই থাকিব গতিকে তাতেই থাকিব সক্ৰিয় হওক বা নহওক কিন্তু তাতেই থাকিব এই মুহূৰ্তত যিটো অচল এই মুহূৰ্তত যিটো শ্লিপ মোডত গৈছে গতিকে চন্দ্ৰ বিষয়ে উৎসুকতা সকলোৰে থাকে মহাকাশৰ বিষয়ে জানিবলগীয়া বা জানিব বিচৰা মন সকলোৰে থাকে উৎসুকতা সকলোৰে থাকে বিজ্ঞানীসকলৰো আছে আৰু আমাৰ দৰে সাধাৰণ মানুহৰো আছে গতিকে নিত্য নতুনভাৱে যিখিনি খবৰ আমাৰ হাতলৈ আহে সেই খবৰখিনিৰ ওপৰত আমি কিছু আলোকপাত কৰিবলৈ চেষ্টা কৰোঁ আমি নিশ্চয় জানো যে চন্দ্ৰৰ বা পৃথিৱীৰ দূৰত্বৰ কথা বা চন্দ্ৰত কি আছে কি নাই কি পাইছে কি নাই পোৱা চন্দ্ৰত প্ৰকৃততে কি আছে মাটি আছে নেকি বা আমি যি পৃথিৱীত যেনেকুৱা ধৰণে কোৱা হয় যে যিমান মাটি আছে বা পথাৰ সদৃশ বা জমিন বুলি যি কোৱা হয় সেয়া চন্দ্ৰটো আছে নেকি নাই গতিকে সেই নাই নে আছে এনেকুৱা কিছু প্ৰশ্ন লৈ কিছু সৰু সৰু কথা জনাব বিচাৰিছোঁ চন্দ্ৰ আৰু পৃথিৱীৰ মাজত যিখিনি দূৰত্ব সেয়া দূৰত্ব হৈছে 384,400 কিলোমিটাৰ দূৰত্বত অৱস্থান কৰে চন্দ্ৰই সেই চন্দ্ৰতে বিশেষকৈ ছাউথ পলত চন্দ্ৰযান তিনিয়ে সফলভাৱে অৱতৰণ কৰিছিল আৰু যাকে লৈ আমি সমগ্ৰ দেশবাসী গৌৰৱান্বিত তাৰোপৰি কথাটো হৈছে সকলোৰে আমি কৈছোঁৱে যে নাছাই হওক বা ইছৰোই হওক চেষ্টা অব্যাহত ৰাখিছে বিজ্ঞানীসকলে সদায় চেষ্টা অব্যাহত ৰাখিছে মহাকাশৰ বিষয়ে জ্ঞান লাভ কৰিবৰ বাবে বা জ্ঞান দিবৰ বাবে তাৰ মাজত আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে চন্দ্ৰৰ ওপৰখিনিত বা চন্দ্ৰৰ কথা যেতিয়া জানিবলৈ মন যায় তেতিয়া তাত কি আছে কি নাই সেয়া সদায় সাধাৰণ মানুহৰ এটা প্ৰশ্ন থাকে আৰু আনকি অতিকৈ সাধাৰণ কথাটো হৈছে যেতিয়া চন্দ্ৰত চন্দ্ৰযান তিনিয়ে সফলভাৱে অৱতৰণ কৰিছিল তেতিয়াও হয়তো আমাৰ বহুতো লোক আছে যোনে ওপৰলৈ এবাৰ চাই ভাবিছে চন্দ্ৰটোলৈ চাই হয়তো ভাবিছে এই চন্দ্ৰটোতে লেণ্ডাৰ বা ৰভাৰক পঠোৱা হৈছে নহয় এই চন্দ্ৰটোতে এতিয়া তাত যিহেতু ৰভাৰ প্ৰজ্ঞানে পৰীক্ষা নিৰীক্ষা চলাই আছে নহয় এই চন্দ্ৰটোৱে যিটো চন্দ্ৰক আমি ওপৰলৈ এবাৰ চাওঁ আকাশত এবাৰ চাওঁ গতিকে তেনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আমাৰ সাধাৰণ মানুহৰ মনত সদায় আছে সদায় থাকিব এতিয়া কথাটো হৈছে যে চন্দ্ৰত বায়ুমণ্ডল নাই বা চন্দ্ৰত বতৰ যিহেতু সলনি হোৱাৰ কোনো কথাই নাহে কাৰণ তাত বতৰৰ কথাই নাহে তাত তেনেকুৱা ধৰণৰ কথা নাহে বাবে তাত আচলতে গছ গছনি বা তেনেকুৱা গছ গছনিয়ে হওক বা এনেকুৱা পুলি বা যিয়ে নহওক তেনেকুৱা ধৰণৰ উদ্ভিদ তাত ৰুব নোৱাৰে বা তাত জীয়াই নাথাকে কাৰণ যিহেতু তাত কোনো ধৰণৰ ছিজন নাই বা তাত কোনো ধৰণৰ আচলতে যিহেতু কোৱা হয় মৌচুম নাই গতিকে বতৰ নাই গতিকে সেইবাবে তাত কোনো ধৰণৰ উদ্ভিদ যি নাথাকে আৰু তাত মাটি নাই বা আমি কৈছোঁৱেই যে মাটি নাই যিহেতু গতিকে তাত তেনেকুৱা ধৰণৰ সম্ভৱ নহয় কিন্তু কি কৰিবলৈ ৰভাৰ প্ৰজ্ঞান বা লেণ্ডাৰ বিক্ৰম তাত কি কৰি আছে বা কি তাত পোৱা গৈছে সেই তাৰ ওপৰতো ইতিমধ্যে আমি সবিস্তাৰে জনাইছোঁ আমাৰ যিবোৰ প্ৰতিবেদন আকাৰে আমি জনাই যাওঁ তাত ইতিমধ্যে আমি সবিস্তাৰে জনাইছোঁ যে প্ৰকৃততে তাত কি বিচাৰিছে বা কি কি পোৱা গৈছে এতিয়া কথা হৈছে যে আজি কিছুদিনৰ পূৰ্বে যিহেতু এই ৰভাৰে এতিয়ালৈকে যিমানখিনি তাত উদঘাটন কৰিছে তাৰ ভিতৰত সকলোতকৈ ডাঙৰ কথাটো হৈছে ছালফাৰ পোৱা গৈছে তাৰোপৰি তাত পোৱা গৈছে এলুমিনিয়াম কেলছিয়াম আইৰণ ক্ৰোমিয়াম আৰু টাইটানাম এনেকুৱা ধৰণে যিবোৰ পদাৰ্থ আছে সেই পদাৰ্থসমূহ পোৱা গৈছে আৰু যিটো হৈছে এই অকণমানি ৰভাৰটোৰ বাবে সাংঘাতিক ধৰণৰ এক সফলতা অকণমানি ৰভাৰটোৱে তাত গৈ এই 14টা দিনত কি কি তাত পাইছে কি কি ডিস্কভাৰ কৰিছে সেয়া আমি কৈছোঁৱে ছালফাৰ পোৱা গৈছে ঠিক তেনেধৰণে বাকী আৰু বহুখিনি এলিমেণ্টছ তাত পোৱা গৈছে সেয়া আমি কৈছোঁ এলুমিনিয়াম হওক কেলছিয়াম হওক গতিকে সেয়া ৰভাৰে এই 14টা দিনত সম্পূৰ্ণ কৰিছে এই 14টা দিনত ৰভাৰ ছাকচেছ হৈছে ৰভাৰ সফল হৈছে সেই সন্দৰ্ভত ইতিমধ্যে সবিস্তাৰে আমি কৈছোঁ আৰু বৰ্তমান ৰভাৰ শুই পৰিছে অৰ্থাৎ শ্লিপিং মুডত গৈছে বা শ্লিপ মুডত গৈছে বুলি ইতিমধ্যে জানিবলৈ দিছে আৰু এতিয়ালৈকে যিহেতু বহুখিনি চন্দ্ৰৰ ওপৰত স্পেচ মিছন এতিয়ালৈকে বহুখিনি কৰা হৈছে তাৰো সবিস্তাৰে প্ৰায় প্ৰতিদিনাখনে বাতৰিত পোৱা গৈছে বা জানিবলৈ সকলোৰে যিহেতু মন গৈ থাকে যে তাত কি আছে কি নাই আনকি চন্দ্ৰযান তিনিয়ে যেতিয়া তাত থকা তাত যিহেতু যি কোৱা হয় যে তাত যেতিয়া
অবতরণ কৰিছিল সেই সমূহৰ সেই তেতিয়াৰ যিখিনি ফটো শেয়ার কৰিছিল যিখিনি ফটো দিছিলে আৰু হে অতিকৈ তাৎপৰ্যপূৰ্ণ আছিল আৰু লগতে সেই যিখিনি ফটো শেয়ার কৰাৰ পিছত জানিব পৰা গৈছিল যে তাত আসলতে প্ৰকৃততে চন্দ্ৰত কি আছিল কি নাই বা কেনেকুৱা ধৰণৰ ফটো তাৰ পৰা আহিছে ইতিয়ালকে বহুখিনি আমি পুনৰ এবাৰ কৈছো যে চন্দ্ৰৰ পৃষ্ঠটো আসলতে কিছু পদার্থই এটা লেয়ার কৰি ঢাকি ৰখা যায় যাক কোৱা হয় লুনার রেজোলিট বুলি যাক কোৱা হয় লুনার রেজোলিট বুলি তাক কোৱা হয় আৰু তাত এনেকুৱা ধৰণৰ দেৱাল আছে জি আসলতে আগ্নেয় দেৱাল বুলি কয় যত ক্যালসিয়াম থাকিব পাৰে বুলি এটা সন্দেহ প্ৰকাশ কৰা হৈছে আৰু সেই সন্দেহৰ ভিত্তিতে কোৱা হৈছে যে ৰভাৰে সেই যিখন আমি দেৱালৰ কথা কৈছো তাৰ ক্যালসিয়াম আনকি বিচাৰি পাইছে বুলি আমি ইতিমধ্যে ইছৰোৰ তৰফৰ পৰা জনোৱা হৈছে গতিকে এই অকণমানি ৰভাৰটোৱে তাতে 14টা দিনত কি কি কাম কৰিলে তাৰ ইতিমধ্যে হবিষ্টৰ ইছৰোৰ তৰফৰ পৰা পোষ্টযোগে জনাই থকা হৈছে যিয়ে নহওক এই উৎসুকতা কেতিয়াও মাৰ নাযায় সদায় প্ৰশ্ন থাকিব হয়তো ন ন প্ৰশ্ন আহিব আপোনালোকৰ তৰফৰ পৰাও আহিব যে এইখিনিয়ে যদি তথ্য হয় এইখিনি তথ্য আমি পাইছোঁৱেই আৰু নতুন তথ্য জানিবৰ মন যাব গতিকে প্ৰত্যেকৰে তেনেকুৱা ধৰণৰ মন যাব সেইবাবে আশা কৰা হৈছে যে ইয়াৰ পিছত আকৌ এবাৰ যেন সক্ৰিয় হৈ উঠিব আকৌ এবাৰ যেন কাম কৰিব এই কণমানি ৰভাৰটোৱে